হিমাচলৰ সাহিত্য উৎসৱত ইন্দ্ৰাণী মুখাৰ্জীৰ নৃত্যানুষ্ঠানক লৈ এবাৰ বিতৰ্ক হৈছে। কন্যা সিনা বৰা হত্যাৰ অভিযোগৰ মূল অভিযুক্ত ইন্দ্ৰাণী। কচৌলীৰ খুশৱন্ত সিং সাহিত্য উৎসৱত নৃত্য অনুষ্ঠান। ইন্দ্ৰাণীৰ সাহিত্য উৎসৱত এগৰাকী পেনেলিষ্ট হিচাপে অংশগ্ৰহণ কৰিছিল ইন্দ্ৰাণী মুখাৰ্জীয়ে। সাহিত্য উৎসৱত ইন্দ্ৰাণীৰ অংশগ্ৰহণক লৈ ব্যাপক প্ৰতিক্ৰিয়া হৈছে। সামাজিক মাধ্যমত সাহিত্য উৎসৱৰ আয়োজকক তীব্ৰ গৰিহণা দিছে বিভিন্নজনে। কন্যা সিনাৰ হত্যাৰ গোচৰত 2015ৰ আগষ্টত গ্ৰেপ্তাৰ হৈছিল ইন্দ্ৰাণী মুখাৰ্জী। 2022ৰ মে মাহত উচ্চতম ন্যায়ালয়ে ইন্দ্ৰাণীক দিছিল জামিন আৰু তাৰ পিছত এইবাৰ সাহিত্য উৎসৱত ভাগ লৈছে ইন্দ্ৰাণী মুখাৰ্জীয়ে। তাক লৈ হৈছে বিতৰ্ক।